অৰুণাচলৰ শিজুচাত আৰম্ভ হ'ল ৰাজ্যিক মহোৎসৱ পাকে পাগা হৰ্ণবিল ফেষ্টিভেল। অৰুণাচলৰ উপ মুখ্যমন্ত্ৰী চাওনা মেইয়ে কৰিলে শুভাৰম্ভ। দেশ বিদেশৰ পৰ্যটকেৰে ভৰি পৰা শিজুচা পাকে ফেষ্টিভেললৈ 5,00,000 টকা আৰ্থিক অনুদান ঘোষণা। অৰুণাচলৰ উপ মুখ্যমন্ত্ৰী চাওনা মেইনে শুভাৰম্ভ কৰা ৰাজ্যিক উৎসৱ পাকে পাগা হৈ পৰিছে লোকে লোকাৰণ্য। শোণিতপুৰ জিলাৰ জামগুৰিহাটৰ অসম অৰুণাচলৰ সীমান্তৱৰ্তী শিজুচাত অৰুণাচলৰ নিচিক সম্প্ৰদায়ৰ লোকসকলে কৰিছে আয়োজন। জনজাতীয় নৃত্য গীতেৰে হৈ পৰিছে মুখৰিত পাকে নৈৰ পাৰ। জনজাতীয় খাদ্য সম্ভাৰ, সাজ পোছাক আদিয়ে সকলোকে কৰিছে আকৰ্ষণ। প্ৰতি বছৰে জানুৱাৰী মাহত অনুষ্ঠিত হোৱা এই মহোৎসৱ 20 জানুৱাৰীলৈকে চলিব। ও হামাৰা লিয়ে এক উদাহৰণ হে, হামাৰা লিয়ে এক এক্সাম্পল হে, উচি কা কদম মে হমকো ভি জানা হে। আজ দুনিয়া মে ফ্লোরা এন্ড ফোনা খতম হো রা হে, এক্সটিং হো রা হে, এনিমেল দুনিয়া খতম হো রা হে, এক্সটিং হো রা হে, ক্যা হে আর্বানাইজেশন কে লিয়ে, ইন্ডাস্ট্রিয়ালাইজেশন কে লিয়ে, এ হামাৰা লিয়ে বহুত গহরাই সোচ হে। দেখিয়ে উনকো ভি ওয়াইল্ড এনিমেল কো ভি কনজার্ভ করনা হে। অরুণাচল প্রদেশ তো 82% যে জঙ্গল হে আবি তক, তো আমরা ইহা মে বহুত স্কোপ হে, তো এ ইজ নট টু লেট, হামকো পুরা কনজারভেশন মে হাম ধ্যান দেনা হোগা। আর এ হামারা লিয়ে বহুত বড়া এক ইন্সপিরেশন হে, যো যো ইহি এক ফেস্টিভেল হে, পাকে পাকা যো ফেস্টিভেল হে, এক যো কনজারভেশন ফেস্টিভেল হে। অসম আর অরুণাচলর সংস্কৃতির ঘটিছে সংমিশ্রণ। বড়ো, কার্বি, মিসিং নিচিৰ মিলনভূমিত পৰিণত হ'ল শিজুচা। প্ৰাকৃতিক খণ্ডজৰে পৰিপূৰ্ণ শিজুচাৰ পাকে ব্ৰেগ্ৰহ প্ৰকল্প তথা বিশ্ববিখ্যাত চাৰি প্ৰজাতিৰ ধনেশ পক্ষীক পৰ্যটকৰ আকৰ্ষণৰ কেন্দ্ৰ হিচাপে বিশ্ব দৰবাৰত প্ৰতিষ্ঠিত কৰাৰ এয়া এক প্ৰয়াস। পাকে পাগা ফেষ্টিভেল টো ইট ইজ দ্য ফোর্থ কনসেকিউটিভ টাইম উই আর সেলিব্রেটিং এন্ড last year our honorable chief minister Shri Prema Kant ji has declared our this Pake Paga festival as a state festival, for which we are very grateful to the government of Arunachal Pradesh and to our honorable chief minister, and moreover our honorable MLA Mr. Biram Bage has taken lot of pain to make this program success, and we feel desperate hisu. আমি একচুৱেলি এটা অৰ্গেনাইজেশ্যনত কাম কৰোঁ য'ত আমি গ্ৰীণ হাব বুলি কয় অৰ্গেনাইজেশ্যনটো, আৰু আমি উই আৰ ডিলিং উইথ ৱাইল্ড লাইফ লাইক ইন ফটোগ্ৰাফি। আমি ইয়াক ট্ৰেইনিং দিওঁ, 20টা ষ্টুডেণ্টছবোৰক নৰ্থ ইষ্টৰ পৰা ছিলেক্ট কৰোঁ, তেওঁলোকক আমি ট্ৰেইনিং কৰোঁ ভিডিঅ' ডকুমেণ্টেৰী ৰিয়েলিটি থ্ৰু ৱাইল্ড লাইফ। সেইকাৰণে আমি আহিছোঁ ইয়াত একচুৱেলি পাকে পাগে ফেষ্টিভেল আমি প্ৰায়ে আহোঁ, আৰু ইয়াত আমাৰ ষ্টুডেণ্টছবোৰো আছে আৰু তেওঁলোকে একচুৱেলি ডকুমেণ্ট কৰি আছে মষ্ট অফ দ্য প্ৰগ্ৰেমটো। আৰু একচুৱেলি এইটো ৱাইল্ড লাইফৰ কাৰণে, আমাৰ ইয়াত ফৰেষ্টৰ কাৰণে অহা হয়, ইয়াৰে ষ্টুডেণ্টছবোৰ গৈছে একচুৱেলি, সেইকাৰণে আমাৰ লগত দিছ অৰ্গেনাইজেশ্যন ইজ কোৱাইট মানে এংগেজ হয় সেইকাৰণে। জামগুৰি হাতৰ পৰা চন্দন শৰ্মাৰ ৰিপৰ্ট, নিউজ এক্সপ্ৰেছ অসম।